brightest entertainment's presence. Mon Mandir, Mon Mandir, Mon Mandir. Tumi ready hoy nai dekhu. Kyo? Era, pahorilai tumi. Doctor logot appointment asil nahoy. Oh, ei aji na lage de. Ihotu ahibo, kailo jam. Ma, ami jam, test koram aru ghuri ahim. Kiman no homoy lagibo. Manbu ghotona hoy gol, ar tumaluke amak ebaru jonone. Tohot phuri bole goisa. মিছামিছি এইবোৰ কথা কৈ আমি তহঁতক টেনচন দিব খোজা নাছিলো অ হলেও একো নাই এটা সব ঠিকে আছে মাজনী আইতা ৰবা ইহঁতৰ লগত তোমাক এতিয়াই সিনাকি কৰাই দিম আহ আইতা আপুনি খুদিয়কছোন মই কাপোৰযোৰ হলাই লও অ ফোনকাল কৰা গৈ যোৱা আহ কি হল পল্লৱী হা সা বহি দেচোন মোৰ টুকুৰ আছে মোৰ পানী খাবা নেকি অকণমান নেখাও বেছি ৰিজনী মোৰ লগত লাগোতে লাগোতে তাই নিজৰ যত্ন ল'বলৈ পাহৰিয়েই গৈছে আইতা আমি তেওঁৰ মূৰ পৰাই আহোঁ নেকি চিনাকি হ'ব পাৰিম আৰু খবৰটো লোৱা হ'ব ই ঠিকে কৈছে আইতা এতিয়া নালাগে দে তেওঁ অকণমান শুই লওক তহঁতে পিছতো চিনাকি হ'ব পাৰিবি মায়ে ঠিকেই কৈছে তেওঁ ইয়াতে থাকিব যেতিয়া আমিতো লগ পায়েই থাকিম মোৰ যে হেজনী ছোৱালীক লক কৰিবলৈ বৰ মন গৈ আছে কিয় হাৰি হেজনী ছোৱালীয়ে আমাৰ আইতাক ঘৰলৈ উভতাই আনিছে আমিতো তাইক ধন্যবাদ দিবহে লাগে তুমি ঠিকে কৈছা তাইক আমি নিশ্চয় ধন্যবাদ জনাব লাগিব তাই বা হঠাৎ গাটো কিয় বেয়া হ'ল আমি এবাৰ তাইৰ ওচৰত আহোঁ নেকি নালাগে ৰাতি হৈছে আৰু তাইৰ চাগে ইমান সময় টোপনি আহিল তাই আমাৰ ঘৰত থাকিবই যেতিয়া পিছত চিনাকি হ'ম ঠিক আছে এতিয়া তহঁতি ৰেষ্ট ল মই আহোঁ যা দুই বোৱাৰীয়ে মন মন্দিৰৰ সৌন্দৰ্য দুগুণে বঢ়াই তুলিছে যে তহঁতক সেইদিনা এজন নতুন আলহীৰ লগত চিনাকি কৰাই দিম বুলি কৈছিলোঁ আজি তাইৰ লগত চিনাকি কৰাই দিম অহোৱা তাই আহিছে
আহা মাজনী। আহা মাজনী, মই তোমাক সকলোৰে লগতে চিনাকি কৰাই দিওঁ। এয়া মোৰ ডাঙৰ নাতি বোৱাৰী প্ৰিয়া, আৰু এয়া সৰু নাতি বোৱাৰী নন্দিতা, এয়া ৰাজ, এয়া দীপন, আৰু এয়া হ'ল পল্লৱী। আৰু এটা ডাঙৰ কথা তহঁতক কওঁ, মই যে আজি তহঁতৰ মাজত এনেকৈ আছোঁ একমাত্ৰ পল্লৱীৰ কাৰণে। আইতা, মোৰ কাম এটা আছিল। কলৈ যাওঁ? ৰুমৰ পৰা আহিছোঁ, দুই মিনিট। মাজনী, সকলোকে লগ পাই কেনেকুৱা লাগিছে? সকলোৰে লগতে মিলিজুলি থাকিবা। বাৰু, তোমালোকে কথা পাতা, মই অকণমান আহিছোঁ। তোমালোকে অকণমান ৰবা দেই, মোৰো মানে কাম এটা আছিলে, মই আহিছোঁ। ৰাজ, ৰাজ, হেল্ল' নন্দিতা। অনুপ, তুমি ক'ত আছা? মই জাষ্ট মেডিকেলৰ পৰা ওলাইছো, কোৱাচোন। নাজানো, হঠাতে প্ৰিয়াৰ মূৰটো ঘূৰালে। কি? সেইজনী আহি কেনেকৈ ওলালহি? তাকেইতো, তাই এটা কেনেকৈ বচালে? আইতাক এক্সিডেণ্ট, বচোৱা, এইবোৰ চব তাইৰ গেম প্লেন নহয়তো? মই সেইবোৰ একোৱে বুজি পোৱা নাই। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ, মন হেল্ল' নন্দিতা। অনুপ, তুমি ক'ত আছা? মই জাষ্ট মেডিকেলৰ পৰা ওলাইছোঁ, কোৱাচোন। নাজানো, হঠাতে প্ৰিয়াৰ মূৰটো ঘূৰালে। কি? অঁ, ইমিডিয়েটলি আমাৰ ঘৰলৈ আহাচোন। ঠিক আছে, মই এতিয়াই গৈ আছোঁ। ঠিক আছে, আহা। ঠিক আছে দিয়া। কংগ্ৰেচুলেশ্যন প্ৰিয়াবা। ৰাজদা, আপুনি দেউতাক হ'ব ওলাইছে। মানে মই মাহী হ'ব ওলাইছো? নাই নাই, মাহী নহয়, খুৰীহে।
নাই মাহীয়ে ভাল লাগিব হনু তুমি আহাচোন চাহ খাই যাবা আৰু মই আইতাহঁতক খবৰটো দিওঁগৈ যোৱা কংগ্ৰেচুলেশ্যন দাদা অনুপে কি কলে ভাল খবৰ আছে আইতা কি ভাল খবৰ ননিতা মা আপুনিও আমাৰ আইতাৰ নিচিনা আইতা হ'ব ওলাইছে মানে আইদেউ মই হলো খুৰা ককা মই ভাল খবৰটো বাকী সকলোকে দি থৈ আহোঁগৈ হে ভগৱান মই আজি সঁচাকৈ বৰ সুখী মন মন্দিৰলৈ নতুন উত্তৰাধিকাৰী আহিব প্ৰিয়া ককাইটা এতিয়াৰ পৰা কিন্তু সাৱধানে চলিবা ৰাজ এওঁৰ তই সম্পূৰ্ণ যত্ন ল'বি হ'ব এটা কংগ্ৰেছ ব্ৰ দেউতা হৈ গলি আৰু মই খুৰা নন্দিতা অ আইতা এতিয়াৰ পৰা প্ৰিয়াৰ চোৱা চিতাৰ দায়িত্ব তোমাক দিলো হ'ব আইতা এই দায়িত্ব ল'ব পালে মোৰে ভাল লাগিব প্ৰিয়া তুমি এতিয়া অলপ ৰেষ্ট লোৱা ঠিক দেই আৰু এটা কথা খোৱা বোৱাৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব হ'ব আইতা ঠিক আছে তাইক বেছি আমনি নকৰিবি ব'লা আমিও যাওঁ বাহ প্ৰিয়া ইমান ভাল খবৰ এটা দিলা ঐ ৰাজ পাৰ্টি ক'ত পাৰ্টি হ'ব কিন্তু তাৰ আগতে তোৰ লগত মোৰ ইম্পৰ্টেণ্ট কথা এটা আছে আমি শুনিব নোৱাৰা কেনো তেনেকুৱা কি কথা আছে টপ ছিক্ৰেট এনেও মাইকী মানুহৰ পেটত কথা নাথাকে বুলবুল প্ৰিয়া ৰেষ্ট লোৱা ইহঁত দুজনো যে আৰু বিয়াৰ পাছতো সৰু ল'ৰাৰ দৰে কিছুমান স্বভাৱ যোৱাই নাই প্ৰিয়া তুমি গাটো ভাল পাইছানে অলপ আগতকৈ ভাল পাইছো দিয়া এনে কথা ছিটুৱেশ্যনৰ মাজত প্ৰিয়া আৰু নন্দিতাৰ পৰা হাঁহি হাঁহি নিজকে যে কেনেকৈ বচাই আনিছো মইহে জানো সেইজনী আহি কেনেকৈ ওলালহি তাকেইতো তাই এটা কেনেকৈ বচালে আইতাক এক্সিডেণ্ট বচোৱা এইবোৰ চব তাইৰ গেম প্লেন নহয়তো মই সেইবোৰ একোৱে বুজি পোৱা নাই কি যে হৈছে এনে কথা ঘৰখনৰ ভাল পৰিৱেশক তাই আহি চব বন্ধ কৰি দিলে কিবা এটা কৰ নন্দিতাহঁতে কম পালে কি যে হ'ব তই টেনশ্যন নল'বি কিবা এটাতো কৰিবই লাগিব জানা পল্লৱী তোমাক পাই জীৱনটো মই উপভোগ কৰিবলৈ শিকিছো ভাল পোৱাৰ মূল্য বুজি পাইছো তুমি সদায় মোৰ লগত এনেদৰে থাকিবানে কিয় নাথাকিম বাৰু মই সদায় তোমাৰ লগতে আছো Thank you.
দীপনদা আসলতে নহয় তুমি প্লিজ একদম চুপ দীপনদা মাজনী মোৰ চকুত ধূলি দিব নোৱাৰা কি হৈছে কোৱাচোন মনৰ কথাবোৰ খুলি ক'লে মনটো পাতল হ'ব কোৱা আইতা প্ৰিয়াবাৰ এটা ভাল খবৰ শুনিছো হয়নে বাৰু তোমাক খবৰটো কোনে দিলে বায়ে কৈছে খবৰটো শুনিয়ে তোমাৰ ওচৰলৈ দৌৰি আহিলোগে পিছে তুমি যে টিকলি পেহী হ'ব ওলাইছা গম পোৱানে নাই মাজনী কি হ'ল তুমি কান্দিছা নাই নাই আইতা মূৰটো অকণমান বিষাই আছিলে এই পৃথিৱীৰ তিতা কেহা বহুতো অভিজ্ঞতাৰে বুঢ়া হ'লো মূৰ চকুত ধূলি দিব নোৱাৰা কি হৈছে কোৱাচোন মনৰ কথাবোৰ খুলি ক'লে মনটো পাতল হ'ব কোৱা আইতা আপোনাক কেনেকৈ কওঁ আইতা আজি মোৰ এই অৱস্থাৰ বাবে দায়ী মই নিজে মই বহুত ডাঙৰ ভুল কৰিছোঁ আইতা অ' বুজিছোঁ তোমাৰ মা দেউতালৈ মনত পৰিছে নহয় চোৱা পোৱা হেৰুৱা হাঁহি কান্দোন এই সকলোবোৰ জীৱনৰ নিয়ম এইবোৰৰ সমষ্টিয়ে হৈছে জীৱন কিন্তু জীৱনটোক আমি কেনেকৈ আগুৱাই লৈ যাম সেইটো নিৰ্ভৰ কৰিব আমাৰ ওপৰত হাজাৰবাৰ হাৰিও যিজন থমকি নৰয় সেইজনেহে জীৱনত সফলতা পায় ধন্যবাদ আইতা আপুনি মোক নতুনকৈ সাহস দিয়াৰ কাৰণে আৰু কেতিয়াও এনেকুৱা নকৰিবা অতীতত কি হেৰুৱালা সেয়া ভাবি দুখ কৰাতকৈ বৰ্তমানত যি পাইছা তাকে লৈ সুখী হোৱা ভাল ছোৱালী আহা এতিয়া তললৈ যাওঁ সকলোৰে লগত থাকিবা হাঁহি ধেমালি কৰিবা মনটো ভালে থাকিব আহা আইতা কোৱা আপোনাক এটা কথা সুধোনে সোধা মই যদি কেতিয়াবা কিবা ভুল কৰোঁ আপোনালোকৰ পৰা মোক আঁতৰাই পঠাব নেকি তুমি কি ভাবা মই একো নাজানো আইতা মাথো এইখন ঘৰ আৰু আপোনাক এৰি মই কেতিয়াও দূৰত যাব নিবিচাৰোঁ মাজনী যদি তুমি জানি বুজি ভুল নকৰা তেনেহ'লে এইখন ঘৰৰ পৰা তোমাক কেতিয়াও আঁতৰাই নপঠিয়াওঁ এতিয়া আহা মোৰ লগত বা ঐ তোৰ এক্সাম কেনেকুৱা হ'ল বহুত ভাল হ'ল ৰিয়েলি সব আনচাৰ কৰি থৈ আহিছোঁ গুড ভেৰি গুড আৰু জান এটা গুড নিউজ আছে কি আমি পেহী হ'ম পেহী ইমান সৰুতে কিমান যে ভাল লাগিব যেতিয়া সেই অকণমানটোৱে তোক পেহী বুলি মাতিব এক্সাম কেনেকুৱা হ'ল বহুত ভাল হ'ল পিছে প্ৰিয়াবাৰ এটা ভাল খবৰ শুনিছোঁ হয়নে বাৰু তোমাক খবৰটো কোনে দিলে বায়ে কৈছে খবৰটো শুনিয়ে তোমাৰ ওচৰলৈ দৌৰি আহিলোগে পিছে তুমি যে টিকলি পেহী হ'ব ওলাইছা গম পোৱানে নাই পল্লৱী মই তোমাক এটা নতুন দায়িত্ব দিবলৈ বিচাৰিছোঁ কি দায়িত্ব আইতা নিঃসন্দেহে প্ৰিয়া মাক হ'বলৈ ওলোৱা খবৰটোত ঘৰৰ বাকীবোৰৰ লগতে ময়ো সুখী হৈছোঁ কিন্তু তোমাৰ পৰাও তেনেকুৱা খবৰ পালে মই আৰু বেছি সুখী হ'ম মা মই এইখন ঘৰৰ বোৱাৰী এইখন ঘৰৰ বোৱাৰী হিচাপে মই আপোনালোকক সুখী কৰি ৰাখিব সদায় বিচাৰোঁ মোক ভুল নুবুজিবা নন্দিতা কিন্তু মই নিবিচাৰোঁ তুমি সদায় আনৰ আলপচন ধৰি থকা তাইৰ কোনো বিশ্বাস নাই এবাৰ বিজনেছত সোমাই ধৰাৰ পাছত কি কৰে একো ঠিক নাই কি চলিছে তাইৰ মনত
কেবল ভগবানহে জানে। এটা কথা কিন্তু খাটাং, তাই এইখন ঘৰলৈ অহাৰ আঁৰত নিশ্চয় কিবা এটা বেয়া উদ্দেশ্য আছে।